মহানগরে ভালুকর জলকেলি বাদতাবত গা ধুইছে বনরজায়। গরমর পরা পরিত্রাণ বিচারি ওরাং ওটাঙে ললে শাওয়ার। প্রচণ্ড গরমত ছাতি ফুটি করেছে প্রতিজন লোকে। গরমর পরা রক্ষা পাবলৈ কোনোৱে কোনোৱে ধুকে ধুকে গিলিছে শীতল পানীয়, কোনোৱে নিজকে বন্দী করে রাখিছে এসি রুমত। কিন্তু চিড়িয়াখানার যুবকুলে করেছে কি? অসম রাজ্যিক চিড়িয়াখানার ভিতরলৈ গৈ দর্শনার্থীয়ে দেখা পালে ভালুকর জলকেলি। উৎকট গরমৰ পৰা বাঁচিবলৈ ঠাণ্ডা পানীৰে শ্বাৱাৰ ললে ভালুক কেইটাই। ৰদে খাও খাও কৰি আহিলেই শ্বাৱাৰৰ কাষলৈ ধাপুলি মেলে ভালুক কেইটাই। প্ৰচণ্ড গৰমে দহিছে ৰাজ্য, আপুনি মই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ খাইছোঁ ঠাণ্ডা পেপচি, মিৰিণ্ডা, কোকা কলা। কিন্তু এইবাৰ অসম ৰাজ্যিক চিৰিয়াখানাৰ যিসকল জীৱ জন্তু আছে, জীৱ জন্তুৰ বাবে কৰা হৈছে বিশেষ ব্যৱস্থা। বাঘৰ লগতে আন আন জীৱ জন্তুৰ ক্ষেত্ৰত কৰা হৈছে বিশেষ কুলাৰৰ ব্যৱস্থা, ফেনৰ লগতে বাথটাবৰ ব্যৱস্থা। আমি প্ৰত্যেকটো এনিমেলৰ কাৰণে মানে বিভিন্ন ধৰণৰ মানে কাৰ্যসূচী হাতত লৈছোঁ। যেনেকৈ আপুনি ওৰাং ওৰাঙত দেখিলে চাৱাৰৰ ব্যৱস্থা কৰিছোঁ, ভিতৰত ৰাতিৰ কাৰণে নাইট চেলত আপোনাৰ কুলাৰ আছে, ফেন আছে, ষ্টেণ্ড ফেন। ঠিক তেনেকৈ বাঘৰ দেখিছে আপুনি, কেজত বাঘ এটা বন্ধ হৈ আছে, বাকীকেইটা ফিল্ডত আছে। এটা বাঘিনীজনী আপোনাৰ ৰুমত আছে, তাৰ কাৰণে দুখন ফেন একদম দুফালৰ পৰা দিয়া হৈছে। জন্তু বুলি পেলাই আমি অৱহেলা কৰিছোঁ সেইটো নহয়, সিহঁতো তাৰো ফিল হয় গৰম লাগিছে। আমি যেতিয়া যিখিনি গৰম পাইছোঁ তাতকৈতো সি বেছি গৰম পাব, কাৰণ গোটেই গাটোত নোমেৰে আৱৰি আছে। ইফালে বনৰজাই গা ধুইছে বাথটাবত, আন এটা বাঘে ভিতৰত শুইছে ফেনৰ বতাহত। অসম ৰাজ্যিক চিৰিয়াখানাৰ কৰ্তৃপক্ষই জীৱ জন্তুসকলৰ বাবে কৰি দিছে এই বিশেষ সুবিধা। ছেপ্টেম্বৰ মাহৰ অপ্ৰত্যাশিত গৰমৰ পৰা প্ৰাণীসমূহক সকাহ দিবলৈ চিৰিয়াখানাৰ কৰ্তৃপক্ষই বিশেষ মনোযোগ দিয়া দেখা গৈছে। নিশাৰ ভাগত অসহ্য গৰমৰ পৰা ৰক্ষা পাবলৈ আন আন মাংসহাৰী জীৱ জন্তুৰ বাবেও ফেন কুলাৰৰ ব্যৱস্থা কৰিলে চিৰিয়াখানা কৰ্তৃপক্ষই। আনহাতে গৰমৰ বাবে জীৱ জন্তুৰ খোৱা বোৱাৰ প্ৰতিও বিশেষভাৱে সজাগ হৈছে চিৰিয়াখানা কৰ্তৃপক্ষ। জীৱ জন্তুক যোগান ধৰিছে ORSL, ERSL, পানীয়। সুখৰ খবৰ যে গৰমৰ বাবে এইবাৰ কোনো জন্তুৰ প্ৰাণ যোৱা নাই অসম ৰাজ্যিক চিৰিয়াখানাত। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।